বোকাখাটত প্লাষ্টিকৰ বিৰুদ্ধে প্লাষ্টিক বিৰুদ্ধে ওলাই আহিছে প্লাষ্টিক বৰ্জনৰ দাবীত ওলাই আহিছে দিব্যাংগসকল। এই সন্দৰ্ভত অধিক জনাব আমাৰ সাংবাদিক ৰঞ্জিত ৰজকে। হয়, আজি পবিত্ৰ গান্ধী জয়ন্তী। সমগ্ৰ দেশতে মহাত্মা গান্ধীৰ 150তম জন্মজয়ন্তী উদযাপন কৰা হৈছে। ব্যতিক্ৰম নহয় বোকাঘাট। আৰু বোকাঘাটত এইবাৰ দিব্যাংগসকল ওলাই আহিছে এখন প্লাষ্টিক মুক্ত পলিথিন মুক্ত এখন দেশ গঢ়াৰ বাবে। কেমেৰামেন কিষণ চেত্ৰীয়ে দেখুৱাইছে, প্লাষ্টিক মুক্ত দেশ গঢ়াৰ বাবে এইবাৰ দিব্যাংগসকল ওলাই আহিছে। দিব্যাংগ সুৰক্ষা সমিতিৰ উদ্যোগত, ৰঞ্জিত দিব্যাংগ উদ্যোগৰ সহযোগত এই কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে। সমগ্ৰ বোকাঘাট নগৰ চাফ চিকুণতাৰ বাবে তেওঁলোকে পদক্ষেপ লৈছে, যিহেতু আজি গান্ধী জয়ন্তী আৰু এই গান্ধী জয়ন্তীৰ লগত সংগতি ৰাখি প্লাষ্টিক মুক্ত দেশ গঢ়াৰ সংকল্প লৈছে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। আৰু যাৰ বাবে এতিয়া সমগ্ৰ দেশৰ জনসাধাৰণ ওলাই আহিছে নিজৰ ঠাইখন বা নিজৰ দেশখন পৰিষ্কাৰ বা পলিথিন মুক্ত কৰিব। এইসকল দিব্যাংগ, মই দেখুৱাইছোঁ, এইসকল দিব্যাংগ। আৰু দিব্যাংগসকলে এইবাৰ তেওঁলোকে ওলাই আহিছে এখন প্লাষ্টিক মুক্ত প্ৰদূষণ মুক্ত এখন ভাৰত গঢ়িবৰ বাবে। বোকাখাট নগৰৰ মাজমজিয়াত আমি দেখুৱাইছোঁ আৰু তেওঁলোকে বোকাখাট নগৰ এনেদৰে হাতে হাতে ঝাৰু লৈ তেওঁলোকে পৰিষ্কাৰ কৰা দেখা গৈছে। পলিথিনৰ বিৰুদ্ধে তেওঁলোকে বিভিন্ন জেহাদ ঘোষণা কৰিছে পলিথিন মুক্ত, এইবিলাক মই দেখুৱাইছোঁ। হয়, ৰঞ্জিত জক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু বোকাখাটৰ এই পৰিৱেশ আমি আপোনালোকক দেখুৱালোঁ। এই মুহূৰ্তত আমি চিপাঝাৰত গান্ধী জয়ন্তী উপলক্ষে কি কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে সেই সন্দৰ্ভত জনাব আমাৰ সাংবাদিক ৰঞ্জিত কুমাৰ নাথে। হয়, সমগ্ৰ দেশজুৰি আজিৰে পৰা নিষিদ্ধ হৈছে এবাৰ ব্যৱহাৰযোগ্য পলিথিন। কিন্তু কি হ'ব পাৰে এবাৰ ব্যৱহাৰযোগ্য পলিথিনৰ বিকল্প? আৰু এখন গাঁৱৰ মহিলাসকলে নিদৰ্শন দাঙি ধৰিছে আৰু আমি সেই গাঁওখন উপস্থিত আছোঁ দৰঙৰ স্বচ্ছ গাঁও হালধাত। আৰু হালধাৰ মহিলাসকলে ইতিমধ্যেই ঘৰতে নিজ হাতেৰে প্ৰস্তুত কৰিছে কাপোৰৰ মোনা। আমি কেমেৰাখন প্ৰাঞ্জলক দেখুৱাবলৈ অনুৰোধ জনাইছোঁ, সেই পৰিৱেশ দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। এয়া প্ৰত্যেকগৰাকী মহিলাই হাতে হাতে কাপোৰৰ বেগ লৈ এনেদৰে ৰাজপথলৈ ওলাইছে আজিৰ দিনটোত আৰু সকলোকে সজাগ কৰাৰ প্ৰয়াস দেখা গৈছে। মই পৰিৱেশটো দেখুৱাই আছোঁ, এক সুন্দৰ নিদৰ্শন, অনন্য নিদৰ্শন, স্বচ্ছ গাঁও হালধাৰ মহিলাৰ একক প্ৰচেষ্টা, একক নিদৰ্শন মই দেখুৱাইছোঁ। প্ৰত্যেকগৰাকী মহিলাৰ হাতত একোটাকৈ কাপোৰৰ বেগ আৰু পলিথিনৰ বিকল্প হৈছে এই কাপোৰৰ বেগ তেওঁলোকে ব্যৱহাৰৰ কাৰণে ৰাইজক আহ্বান জনাইছে আৰু নিজৰ হাতেৰে এই পলিথিনৰ বেগ তেওঁলোকে প্ৰস্তুত কৰি লৈছে। মই আপোনাৰ ওচৰলৈ যাব খুজিছোঁ। প্ৰথমতে এটা সুন্দৰ বেগ, এইটো কোনে বনালে বাৰু? ময়ে বনাইছোঁ, মোৰ মেচিন আছে, মেচিনেৰে মই নিজে বনাই লৈছোঁ। কি কাৰণে বনাইছে এইটো? এইটো দোকানত মাল আনিবৰ কাৰণে। আৰু আমাৰ তাতকৈ সৰু বেগ আছে, কিন্তু আমি নামঘৰত আহিলে আমি গাজি প্ৰসাদ সেইবিলাক ভৰাই লওঁ, কিন্তু আমি পলিথিন তাৰমানে আমি ব্যৱহাৰ নকৰোঁ। আজিৰে পৰা সমগ্ৰ দেশত পলিথিনৰ ব্যৱহাৰ বন্ধ, যিটো এবাৰ ব্যৱহাৰ কৰি পেলাই দিওঁ, আৰু বজাৰ সময়ত যথেষ্ট প্ৰভাৱ পেলাইছে কথাটোৱে। এতিয়া এইখন মানে ইয়াৰ যথেষ্ট বিকল্প হিচাপে কাম কৰিব গোটেইখিনি, তাৰমানে এতিয়া আমি মানে যিকোনো বস্তু আনিব লাগিলে বা দালি চাউল আটা চেনি বা যি বস্তু সামগ্ৰী আনিব লাগিলে আমি বেগতে আনো। আৰু যেতিয়া আমি এতিয়া নামঘৰত আহোঁ আমাৰ মহিলাবিলাকে নিজেই বনাই লৈছে, আপুনি দেখিছেই ইয়াতে।